Hello friends, welcome back to my channel. I am Ilyas Rahman, your English teacher. Today is second day. আজি হল দ্বিতীয় দিন আৰু এই দিনত আজিৰ দিনটো আমি শিকিম শিষ্টাচাৰ সম্পৰ্কে ইংৰাজীত শিষ্টাচাৰ এই শিষ্টাচাৰ শব্দ অসমীয়া শব্দ আৰু ইয়াৰ ইংৰাজী শব্দটো হৈছে etiquette. That means politeness. Politely যেতিয়া কোনো কথা কোৱা হয় সেইটো হৈছে শিষ্টাচাৰ ইংৰাজী ভাষা হৈছে ইংৰাজসকলৰ ভাষা যি ভাষাটো আমাৰ ভাৰতবৰ্ষত প্ৰায় ৩০০ বছৰৰ পৰা চলি আছে ইংৰাজসকলে যেতিয়াৰ পৰা আমাৰ ভাৰতবৰ্ষত শাসন কৰিছিল সেই সময়ৰ পৰা ইংৰাজী ভাষাৰ প্ৰচলন হৈ আছে আমাৰ ভাৰতবৰ্ষত অন্য বিদেশী ভাষা যিবিলাক আছে এই ভাষা কিন্তু আমাৰ মাজত ইমান জৰুৰী নহয় আৰু আমি বেলেগ ভাষা শিকাৰ কাৰণে ইমান আগ্ৰহীও নহয় কিন্তু ইংৰাজী ভাষা আমাৰ মাজত আৰু বিদেশী হৈ থকা নাই এই ভাষাটো এতিয়া আপোন হৈ গৈছে এই কাৰণে ভাৰতবৰ্ষৰ সেকেন্ড ল্যাঙ্গুৱেজ হিচাপে ধৰি লোৱা হয় ইংৰাজী ভাষাক এই ভাষা জানিলেহে আমি আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত আমি যোগাযোগ কৰিব পাৰোঁ আৰু বিদেশী মানুহৰ লগত কন্টাক্ট কৰি সিহঁতৰ লগত আমাৰ চিন্তা ধাৰাবিলাক আদান প্ৰদান কৰিব পাৰোঁ গতিকে এই ইংৰাজী ভাষাটো আমাৰ জনা অতি আৱশ্যক আমাৰ ভাৰতীয় যেটো সভ্যতা আছে এই সভ্যতাটো অলপ বেলেগ ধৰণৰ হয় আৰু ইংৰাজী ভাষাৰ যেটো শিষ্টাচাৰ বা সভ্যতা এইটো কিন্তু আৰু বেলেগ ধৰণৰ হয় যেনেকুৱা প্ৰথম দিনা আমি শিকিছিলোঁ অভিবাদন সম্পৰ্কে যত আমাৰ ভাৰতীয় সকলে অকল নমস্কাৰ বুলি কয় আমাৰ ভাৰতৰ মুছলিম সকলে আসসালামু আলাইকুম বুলি কয় কিন্তু ইংৰাজী ভাষাত বিভিন্ন সময়ত বিভিন্ন শব্দ ইউজ কৰি অভিবাদন কৰিব লাগে ঠিক আজিৰ যে শিষ্টাচাৰ শিকিম ইয়াৰো কিছুমান নিয়ম নীতি আছে যিবিলাক বিভিন্ন সময়ত বিভিন্ন শব্দ ইউজ কৰি শিষ্টাচাৰ that means politely আমি বেলেগৰ লগত কথা পাতো তেতিয়াহলে আহা পলম নকৰাকৈ এই ভিডিওটো আৰম্ভ কৰোঁ ইংৰাজী ভাষাত আপুনি অথবা তেখেত এইটো হৈছে এটা সন্মানসূচক শব্দ এইটো কিন্তু অসমীয়া ভাষাত আপুনি আৰু তেখেত এইবিলাক কি সন্মানসূচক শব্দ আৰু সমনীয়া সকলক আমি তই বা তুমি বুলি সম্বোধন কৰো এইটো অসমীয়াত কিন্তু ইংৰাজী ভাষাত ডাঙৰক সন্মান কৰিবৰ বাবে কোনো ধৰণৰ শব্দ নাই ইংৰাজীত এটাই শব্দ আছে সেইটো হৈছে ইউ কি আছে ইউ শব্দটো আছে ইউ এই ইউ শব্দৰ দ্বাৰা আপুনি তুমি আৰু তই এই শব্দৰ ইউ শব্দৰ দ্বাৰা এইবিলাক বুজোৱা হয় সেই কাৰণে কিন্তু আমি এই ইংৰাজী ভাষাক আকৌ ৰুক্ষ্ম ভাষা বুলি ক'ব নোৱাৰো কিয়নো ইংৰাজী ভাষাৰ শিষ্টাচাৰমূলক বা শিষ্টাচাৰ ভদ্ৰতা বজাই ৰাখি politenessly আমি যদি কথা ক'ব খোজো তেনেহলে ইয়াৰো কিছুমান শব্দ আছে যিবিলাক শব্দ প্ৰয়োগ কৰিলে ইংৰাজসকলে বা যিকোনো বিদেশীৰ লগত যদি আমি কথা পাতো ইংৰাজীত তেতিয়া আমাক হ'ব বুলি ক'ব আৰু সেই শিষ্টাচাৰমূলক কিছুমান শব্দ আছে এই শব্দবোৰ যদি আমি ইউজ নকৰো তেনেহলে আমাক অসভ্য অভদ্ৰ বুলি ভাবি ল'ব তেতিয়াহলে চাও সেই ইংৰাজী ভাষাৰ শিষ্টাচাৰমূলক সেই শব্দবোৰ কি আছে যেনেকুৱা আছে please thanks welcome kindly allow me after you sorry excuse me pardon no mention it's my pleasure কত কেতিয়া কোন শব্দবোৰ ইউজ কৰিব সেইবিলাক এতিয়া শিকিম এতিয়া অসমীয়াত কিছুমান শিষ্টাচাৰমূলক বাক্য আছে অসমীয়াত কি শিষ্টাচাৰমূলক কিছুমান বাক্য আছে এইবোৰ হৈছে আপোনাৰ
কলমটো দিয়কচোন এগিলাচ পানী দিয়কচোন কিমান বাজিছে হয় খাম এইবিলাকৰ যদি ইংৰাজী আপুনি ট্ৰান্সলেট কৰে তেতিয়াহ'লে হ'ব আপোনাৰ কলমটো দিয়কচোন আপোনাৰ বুলি কোনো আপোনাৰ হৈছে সন্মানসূচক অসমীয়া ভাষাত আৰু অসমীয়াত তোমাৰ এটা সমনীয়া সকলো কোৱা হয় কিন্তু ইংৰাজী ভাষাত এটা শব্দ আছে সেইটো হৈছে your আপুনি অথবা তোমাৰ দুয়োটা কোৱা হয় তেনেহ'লে এতিয়া যদি এইটো ট্ৰান্সলেট কৰা যায় তেনেহ'লে হ'ব গিভ আপোনাৰ কলমটো দিয়কচোন গিভ মি your পেন তেতিয়া কি হ'ব গিভ মি your পেন give me your pen এগিলাচ পানী দিয়কচোন give me a glass of water কিমান বাজিছে what is the time হয় খাম এইটো কেনেকৈ ক'ব yes I will eat হয় খাম এনেকুৱা শব্দ যদি ইউজ কৰে এনেকুৱা সেন্টেন্স যদি আপোনালোকে ইংৰাজসকলৰ লগত কথা পাতে ঠিক এনেকুৱা সেন্টেন্স কনস্ট্ৰাকশন কৰি তেতিয়াহ'লে আপোনাক অহব বুলি ক'ব কিন্তু যদি কিছুমান নিয়ম আছে সেই নিয়মবিলাক কিন্তু কিছুমান কি আছে নিয়ম আছে সেই নিয়ম হিচাপতো যদি আপোনালোকে চলে কথা পাতে তেতিয়াহ'লে আপোনালোকক আৰু কি নক'ব অহব বুলি নক'ব সেইবিলাক মই শিকাই আছো এতিয়া চোৱা কি কৈছে আপোনাৰ কলমটো দিয়কচোন এইটো যদি এনেকৈ কয় মে আই হেভ your pen please মে আই হেভ your pen please প্লিজ শব্দটো দিব লাগিব আৰু কেনেকৈ কোৱা হৈছে মে আই হেভ your pen please এইটো এটা কি কৰিছে শিষ্টাচাৰ বজাই ৰাখি কথা কৈছে তেতিয়াহ'লে ইংৰাজসকলে ক'ব যে ঠিকে আছে এই মানুহজনৰ politely কথা পাতি আছে ভদ্ৰভাৱে কথা পাতি আছে ৰেসপেক্টফুলি কথা পাতি আছে give me a glass of water এইটো নকৈ যদি আপুনি কয় a glass of water please a glass of water please a glass of water please কিমান সময় বাজিছে what is the time এনেকৈ ক'লে কি হ'ব মানুহজনে শিষ্টাচাৰ নাই বুলি ক'ব কিন্তু কেনেকৈ ক'ব লাগিব time please only time please ক'লেই হ'ল time please হয় খাম ইয়াতে yes please yes I will eat yes I will eat নকয় yes please ক'লে এইটো শিষ্টাচাৰ বজাই ৰাখি আপুনি কথা পাতিলে নাইবা এইটো এনেকৈ ক'ব পৰা যায় what is the time please what is the time please কিন্তু প্লিজ শব্দটো বহুৱাব লাগিব তেতিয়াহে সেইটো শিষ্টাচাৰ বজাই ৰাখি কথা পাতি আছে বুলি সিহঁতে ভাবি ল'ব আৰু ক'ব যে মানুহজন সভ্য হয় নহ'লে কিন্তু অভদ্ৰ বুলি ভাবি ল'ব এতিয়া আলোচনা কৰোঁ থ্যাংক ইউ আমি কেতিয়া ক'ম থ্যাংক ইউ আমি তেতিয়াই ক'ম যেতিয়া কোনোবাই মোক কিবা এটা সহায় কৰিবলৈ ক'লে আৰু মই তাক সহায় কৰি দিলোঁ তেতিয়া সেই মানুহজনে মোক থ্যাংক ইউ বুলি ক'ব যদি সেই মানুহজনৰ ডাঙৰ এটা বিপদৰ পৰা আপদ কৰি দিলোঁ বিপদৰ পৰা ৰক্ষা কৰিলোঁ ডাঙৰ এটা বিপদৰ পৰা বৰ উপকাৰ কৰিলোঁ তেতিয়াহ'লে সেই মানুহজনে মেনি থ্যাংকছ টু ইউ বুলি ক'ব নহ'লে থ্যাংক ইউ so much অথবা থ্যাংক ইউ ভেৰি মাছ বুলি ক'ব এতিয়া
যদি কোনোবাই আপোনাক কৈ আছে যে আপোনাৰ কিবা বস্তু লাগিব, তেতিয়া যদি আপুনি নাই লাগে বুলি যেনেকুৱা আছে, আমি অসমীয়াত কওঁ নহয় নালাগে আৰু মোক বহুত হৈছে, মোক আৰু নালাগে। ইংৰাজীত কি বুলি কওঁ? আই ডণ্ট ৱান্ট টেক মোৰ, আই ডণ্ট ৱান্ট টু টেক মোৰ, আমাৰ আৰু বেছি নালাগে। তেনেহ'লে এনেকুৱা ইংৰাজী যদি ইউজ কৰা হয়, আই ডণ্ট ৱান্ট টু টেক মোৰ, তেতিয়াহ'লে সেইটো হ'ব নহ'ব বুলি ক'ব। এই মানুহজন হ'ব নহয়। কি বুলি ক'ব লাগিব? ন' থেংকছ। কি বুলি ক'ব লাগিব? ন' থেংকছ বুলি ক'ব লাগিব। আৰু কোনোবাই মোক থেংক ইউ বুলি ক'লে, কিবা এটা সহায় কৰিছোঁ, সেই মানুহজনে মোক থেংক ইউ বুলি ক'লে, তেতিয়া সেই সময়ত আমি এটা কথা ক'ব লাগিব। সেই থেংক ইউৰ উত্তৰত আমি কি ক'ব লাগিব? ইটছ অল ৰাইট, নহ'লে ন' মেনশ্যন ক'ব পাৰে, ইটছ ফাইন বুলিও ক'ব পাৰে, মাই প্লেজাৰ বুলিও ক'ব পাৰে, ৱেলকাম বুলিও ক'ব পাৰে। কোনোবাই থেংক ইউ বুলি কৈছে, আপুনি ইটছ অল ৰাইট বুলি ক'ব পাৰে, নহ'লে ৱেলকাম বুলি ক'ব পাৰে, ইউ আৰ ৱেলকাম, নহ'লে ইউ আৰ মষ্ট ৱেলকাম। ইটছ অল ৰাইট বুলি ক'ব পাৰে, ইটছ ফাইন বুলিও ক'ব পাৰে। কোনোবাই থেংক ইউ বুলি কৈছে, ন' মেনশ্যন, মাই প্লেজাৰ, ৱেলকাম, ইউ আৰ ৱেলকাম, ইউ আৰ মষ্ট ৱেলকাম। ঠিক এনেকুৱা ইংৰাজী এই শব্দবোৰ ইউজ কৰিলে তেতিয়া আপোনাৰ শিষ্টাচাৰ আছে বুলি ইংৰাজসকলে বা ইংৰাজী কোৱাসকলে ভাবি ল'ব আৰু আপোনাক ভদ্ৰ বুলি ক'ব। If you are new over here, please subscribe this channel and like, share and comment please.